বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ আগত যেটো হেয়াৰ মাস্ক দেখাইছো এই হেয়াৰ মাস্কটোৱে আপোনালোকৰ চুলিখিনি মিহি কোমল উজ্জ্বল কৰাৰ লগতে চুলিখিনি দীঘল কৰাত সহায় কৰিব লগতে আমি যে পাৰ্লাৰত গৈ কেৰাটিন নাইবা স্মুথনিং ট্ৰিটমেন্ট কৰাও য'ত কেমিকেল দি আমাৰ চুলিখিনি ষ্ট্ৰেট কৰি চুলিখিনি মিহি আৰু উজ্জ্বল কৰাত সহায় কৰে সেই ফলটো আপোনালোকে এই হেয়াৰ মাস্কটো লগালে ঘৰতেই পাব পাৰিব তেনেহলে বলকচোন কোনো ধৰণৰ পলম নকৰি আজি এই ভিডিওটোৰ মাজলৈ যাওঁ এই হেয়াৰ মাস্কটো বনাবৰ কাৰণে আজি মই ব্যৱহাৰ কৰিম কল আপোনালোকে চুলিৰ অনুপাতে 2-3টা যিমান লাগে ল'ব পাৰে এয়া মই মিক্সিৰ জাৰত কলখিনি কুটি ললো এতিয়া মই ইয়াত ব্যৱহাৰ কৰিম 3 চামুচ দৈ তাৰ পিছতে ব্যৱহাৰ কৰিম 1 চামুচ মৌজুল আৰু একেবাৰে শেষত 1 চামুচ গ্লিচাৰিন দি গুটেইখিনি ভালদৰে পিচি ললো এয়া দেখিলেনে এয়া আমাৰ চুলিত লগাবলৈ হেয়াৰ মাস্কটো ৰেডি হৈ গল তেনেহলে বলকচোন চুলিত হেয়াৰ মাস্কটো লগাই লও আৰু এই হেয়াৰ মাস্কটোৱে আমাৰ চুলিখিনি কেনেদৰে ভাল কৰিব তাকো মই কৈ যাওঁ হেয়াৰ মাস্কটো লগোৱাৰ আগত চুলিৰ জট ভাঙি ল'ব আপোনালোকে এই হেয়াৰ মাস্কটো বনাবৰ কাৰণে প্ৰথমেই ব্যৱহাৰ কৰিছো কলত এনেকুৱা কিছুমান তত্ত্ব আছে যিয়ে আমাৰ যিখিনি খহটা চুলি সেই চুলিখিনি মিহি কৰাত উজ্জ্বল কৰাত সহায় কৰে লগতে আমাৰ যি ড্ৰাই স্কেল্প আছে সেই সমস্যাটো দূৰ কৰে তাৰ পিছতে দিছো দৈ কথাটো ক'বই নালাগে দৈত লেক্টিক এসিড আছে যি আমাৰ চুলিৰ উফি সমস্যাও দূৰ কৰে লগতে আমাৰ চুলিৰ গুৰিখিনি ময়শ্চাৰাইজ কৰি ৰাখে আৰু আমাৰ চুলিৰ যেটো ডাল প্ৰতিডাল চুলি মিহি আৰু ময়শ্চাৰাইজ কৰে তাৰ পিছতে দিছো মৌজুলেও আমাৰ শুকান চুলিখিনি কোমল কৰাত উজ্জ্বল কৰাত সহায় কৰে লগতে চুলিখিনি মিহি কৰি ৰাখে আৰু ময়শ্চাৰাইজ কৰি ৰাখে আৰু গ্লিচাৰিন দিছো গ্লিচাৰিনেও হে আমাৰ ড্ৰাই স্কেল্পটো দূৰ কৰে শুকান চুলিখিনি ময়শ্চাৰাইজ কৰে ওভাৰঅল এই হেয়াৰ পেকটো শুকান চুলিৰ কাৰণে খুবেই ভাল হয় লগতে যি সকলে তেওঁলোকৰ চুলিখিনি উজ্জ্বল কৰিবলৈ বিচাৰি আছে বা চুলিখিনি খুব বেছিকৈ খহটা হৈ গৈছে চুলিৰ গুৰিখিনি শুকান হৈ গৈছে তেতিয়া হলে এই হেয়াৰ মাস্কটো লগালে আপোনালোকে সেই সমস্যাৰ পৰা সমাধান পাব পাৰিব এয়া হেয়াৰ মাস্কটো চুলিত লগাই হৈ গৈছে এতিয়া মই মিশ্ৰণটো চুলিত শুকাই নোযোৱাৰ আগতে এখন ডাঙৰ দাঁতৰ ফণি লম আৰু ফণিখনৰ সহায়ত চুলিখিনি ভালদৰে আঁচুৰি দিম যাতে চুলিত লাগি থকা যিখিনি জট সেইখিনি আঁতৰি যায় আৰু এই ষ্টেপটো কৰতে আপোনালোকে অকনমান সাৱধান হ'ব যাতে চুলিখিনি জুৰে জুৰে নাৰাচুৱে চুলিখিনি জুৰে জুৰে আঁচুৰি দিলে আপোনালোকৰ চুলিখিনি অকনমান খৰাৰ চান্স থাকে আৰু এই ষ্টেপটো যদি আপোনালোকে কৰে তেতিয়া হলে আপোনালোকৰ কাৰ্লি চুলিখিনি অলপকে ষ্ট্ৰেট হোৱা আৰম্ভ কৰিব সো মই এয়া চুলিখিনি আঁচুৰি ললো আৰু মই এতিয়া চুলিখিনি এনেদৰে ৰাখি থম আৰু মই আজি কোনো ধৰণৰ কেপ দি নাইবা খুপা বান্ধি চুলিখিনি নথও এনেদৰে ষ্ট্ৰেটকে ৰাখি থম শুকাবৰ কাৰণে আৰু মই শুকাবৰ কাৰণে প্ৰায় 1 ঘণ্টা নাইবা 1.5 ঘণ্টাৰ কাৰণে এনেদৰে ৰখিম এয়া 1 ঘণ্টাৰ পাছত দেখিছেনে চুলিখিনি শুকাই গৈছে আৰু চুলিখিনি একে ঠাইতে গুট খাই পুৰা জাৰু নিচিনা হৈ গৈছে এতিয়া মই শ্যাম্পু কৰি চুলিখিনি ধুই আহিম আৰু আপোনালোকেও এই হেয়াৰ মাস্কটো এনেদৰে চুলিত ব্যৱহাৰ কৰিব আৰু আপোনালোকৰ চুলিখিনি যদি খুব বেছিকৈ ৰাফ হয় বা খুব বেছিকৈ আপোনালোকৰ চুলিখিনি ড্ৰাই হৈ গৈছে তেতিয়া হলে সপ্তাহত যদি দুদিনকৈ প্ৰায় 2 বা 3 সপ্তাহ চুলিখিনিত এনেদৰে এই হেয়াৰ মাস্কটো ব্যৱহাৰ কৰে তেতিয়া হলে আপোনালোকৰ চুলিখিনি দেখিব একদম ধুনীয়াকৈ উজ্জ্বল হৈ গৈছে চুলিখিনি মিহি হৈ গৈছে লগতে আপোনালোকৰ যিখিনি শুকান চুলি আছিল সেইখিনিও ধুনীয়াকৈ কোমল হৈ পৰিছে সো আশা ৰাখিলো এই ভিডিওটো আপোনালোকৰ কাৰণে অকমান হলেও সহায় হ'ব যদি সহায় হয় এটা লাইক নিশ্চয় কৰি দিব যদি সেই মানদেৰকে মোৰ ভিডিওটো চাই ভাল পালে আৰু চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি থব যাতে আপোনালোকে মোৰ আগন্তুক ভিডিওসমূহ পাই থাকে আৰু আপোনালোকে মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকতো ফলো কৰিব পাৰে ইচ্ছা কৰিলে তেনেহলে ইমানদেৰলৈকে ভিডিওটো চাই থকাৰ কাৰণে মই আপোনালোকক বহুত ধন্যবাদ জনাইছো